ছাত্ৰ ছাত্ৰীসকল আজি আমি আলোচনা কৰিম বহুপদ ইংলিছত ক'ব পলিনেময়েলছ তোমালোকে ক্লাছ নাইন আৰু ক্লাছ টেন দুয়োখন কিতাপতে পাবা ক্লাছ টেনৰ বহুপদ গতিকে তোমালোক দুয়োটা শ্ৰেণীকে লাগিব ক্লাছ নাইন আৰু টেনক বহু পদ গতিকে দুয়োটা শ্ৰেণী চাব লাগিব তেতিয়া বুজি পাব লাগিব বহুপদ কি বস্তু গতিকে মই এটা ইণ্ট্ৰডাকশ্যন পাৰ্ট হিচাপ জাষ্ট বহু পদৰ বিষয়ে আমি অলপমান অকণমান পৰিচয় হওঁ প্ৰথমতে আমি চাওঁ বহু পদ জনাৰ আগতে আমি জানিব লাগিব পদ পদ ইংলিছত কয় তাৰ্ম মই লিখিলোঁ পদ বুলিয়ে লিখিলোঁ ইংলিছত টাৰ্ম বুলি ক'ব তাৰ্ম পদ এতিয়া পদ হ'ব লাগিলে কি লাগিব এটা জাষ্ট মই একজাম্পলৰ কাৰণে লৈ লৈছোঁ ধৰি ল'লোঁ আমি ফাইভ এক্স ল'লো ফাইভ এক্স এইটো এটা পদ এইটো এটা পদ পদ হ'ব লাগিলে কি হ'ব লাগিব এটা ধ্ৰুৱক আৰু এটা চলক প্ৰয়োজন কি কি বুলি ক'লে এইটো ধ্ৰুৱক ধ্ৰুৱক আৰু এটা চলক তোমালোকে নিশ্চয় ধ্ৰুৱকৰ চলক জানা নাজানা যদিও মই কৈ দিছোঁ ধ্ৰুৱক তোমাৰ এটা নিৰ্দিষ্ট মান ধ্ৰুৱক তাক কয় ধ্ৰুৱক এতিয়া পাচ পাচ সদায় পাছে পাচ কেতিয়াও সাল সলনি নহয় গতিকে পাছৰ মান নিৰ্দিষ্ট সেইকাৰণে ইয়াক কয় ধ্ৰুৱক তোমাৰ একৰ পৰা দুই তিনি চাৰি পাঁচ এনেকৈ যাই থাকিব আৰু সেই গোটেইবিলাকে হৈছে ধ্ৰুৱ সদায় পাঁচ পাঁচে দুই দুইয়ে একে গতিকে ইয়াত কোনো চেঞ্জ নহয় সেইকাৰণে ইয়াক কয় ধ্ৰুৱক আৰু ইয়াতে পাইছা এক্স এক্সটোক কয় চলক চলকক বুজাবৰ কাৰণে আমি এক্স লিখোঁ এক্সক চলক বুলি নকয় চলকটোক আমি বুজাবৰ কাৰণে আমি কি কওঁ এক্স বুলি লিখোঁ আমি ইংলিছৰ এলফাবেটৰ এই পৰা জেডলৈকে আমি যিকোনো লিখিব পাৰোঁ যিকোনো এলফাবেটে আমি লিখিব পাৰোঁ চলক হিচাপে সাধাৰণতে আমি এক্স ৱাই জেদ এইবিলাক বেছিকৈ ব্যৱহাৰ কৰোঁ গতিকে চলক আমি যাৰ নিৰ্দিষ্টকৈ মানটো আমি নাজানো তাক কয় চলক যি বিভিন্ন সময়ত বিভিন্ন মান ল'ব পাৰে তাৰ মানটো নিৰ্দিষ্ট নহয় ইয়াত আমি ফাইভ এক্স ফাইভ এক্স বুলি আছে ইয়াত মানটো নাজানো আমি এক্সৰ গতিকে এক্স হ'ব চলক আৰু ইয়াত মানটো জানো আমি ফাইভৰ মান সদায় ফাইভেই গতিকে ই হ'ব থ্ৰুৱক গতিকে ধ্ৰুৱক পদ আৰু চলক পদ ধ্ৰুৱক আৰু চলক দুয়োটা লগ লাগি এটা পদ হয় মই ভাবোঁ তোমালোকে পদ বুজি পালা পদ নিশ্চয় বুজি পাইছা এইটো পদ আৰু এইটোক কেতিয়াবা এক্সৰ সহক বুলি ক'ব এক্সৰ সহক বুলিয়ে ক'ব পাচক গতিকে কেতিয়াবা সুধিব পাৰে তোমালোকক নাইনত লাগেই সহক উলিয়াব দিয়া গতিকে চলকৰ লগত যিটো পূৰণ হৈ থাকিব সেইটোকে ক'ব কি বুলি ক'ব যিটো ধ্ৰুৱক পূৰণ হৈ থাকিব সেইটোৱে হ'ব সহক গতিকে পাছক আমি এক্সৰ সহক বুলিও ক'ম তোমালোকে নিশ্চয় পদ অকণমান বুজি পাইছা এতিয়া পদ আপোনাৰ আমি ফাইভ এক্স ল'লোঁ আমি এনেকুৱা হ'ব পাৰোঁ ঘাট আমাৰ ঘাট আমি লিখিব পাৰোঁ এইটো এক ঘাট গতিকে আমি ডি ঘাটো লিখিব পাৰোঁ ফাইভ এক্স স্কুৱেয়াৰ ফাইভ এক্স কৰিলোঁ এইটো এটা পদ হয় ইয়াত কেৱল কি চেঞ্জ হৈছে ঘাট ঘাট আমাৰ ইয়াতে এক আছিলে ইয়াত কিটা হ'ল দুটা গতিকে এনেকুৱা ফাইভ এক্স কিউো আমি লিখিব পাৰোঁ গতিকে এইবিলাকৰ লগত কথা নাই এই মুঠতে এটা চলক ইয়াতে এক্স দুটা আছে গতিকে চলক ইয়াত দুটা আছে চৰি চলক এটাই আছে এক্স ঘাট ইয়াৰ দুই হয় আৰু ধ্ৰুৱক আছে ইয়াতো চলক আৰু ধ্ৰুৱক দুটা লগ লাগিছে লগ লাগি কি হৈছে এটা পদ হৈছে আশা কৰোঁ তোমালোকে পদ বুজি পাইছা এতিয়া ঘাট একৰ শূন্যৰ পৰা শূন্য হ'ব পাৰে এক্স নট তোমালোকে জানা এক্স নট মানে কিমান জানা তোমালোকে নিশ্চয় এক্স নট মানে সদায় ওৱান এইটো মান তোমালোকে প্ৰত্যেকে হয়তো জানা এক্স নট মানে ওৱান গতিকে শূন্যৰ পৰা একদম এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এনেকৈ যাই থাকিব পাৰে ঘাঁটো গতিকে এক্স নটৰ মানটো তোমালোকে কেৱল মনত ৰাখিব লাগিব এক্স নট মানে সদায় ওৱান এতিয়া আমি পদ জানিলোঁ ধ্ৰুৱক জানিলোঁ চলক জানিলোঁ এতিয়া আমি বহু পদ বহু পদ কি বস্তু আমি চাওঁ বহু পদ বহু পদ তোমালোকে ইয়াতে নামটোতে নিশ্চয় বুজি পাইছা পদ যেতিয়া বুজি পাইছা ইয়াত বহু বুলি মানে যেতিয়া আছে বহু বুলি তেতিয়াই নিশ্চয় বুজি পাইছা বহু মানে বহুত পদ আছে তাৰমানে ইয়াতে মাত্ৰ এটাই পদ আছিলে ইয়াত কেইটা আছে বহুত কেইটা পদ আছে এতিয়া আমি পি এক্স ইজিকেল টু এটা বহু পদ লৈছোঁ টুৱাইছ এক্স স্কুৱেৰ প্লাছ ফাইভ এক্স মাইনাছ থ্ৰী বুলি এটা আমি ল'লোঁ ইয়াত তোমালোকে নিশ্চয় অকণমান বুজি পোৱাত অসুবিধা হৈছে ইয়াতে কেইটা পদ আছে তোমালোকে চোৱা ভালদৰে ইয়াত এটা দুটা তিনিটা ইয়াত তিনিটা পদ লাগ লাগি এটা বহু পদ হৈছে মানে এটা দুটাতকৈ বেছি পদ থাকিলে এটাতকৈ বেছি পদ থাকিলে এইটো কি হৈ যাব বহু পদ হৈ যাব গতিকে পদ ইয়াত কেইটা আছে এটা দুটা তিনিটা ইয়াত ভাবিছা তিনিটো দেখোন পদ বুলিয়ে ক'লে কিয় ক'লে চাই লোৱা এইটো অকণমান চাই লোৱা ইয়াত টি টি মানে আমি তিনিক আমি এনেকৈ লিখিব পাৰোঁ থ্ৰী এক্স নট থ্ৰী এক্স নট বুলি লিখিব কিয় বাৰু এক্স নট মানে ওৱান তোমালোকে জানাই এইটো আমি ইয়াত থ্ৰী ইন্টু ওৱান লিখিব পাৰোঁ এক্স নট মানে ওৱান তোমালোকে পাইছাই ইয়াতে গতিকে এক্স নট ইজিকেল টু ওৱান থ্ৰী ইন্টু ওৱান ইজিকেল কিমান হ'ব থ্ৰী হ'ব গতিকে থ্ৰীটো সেইকাৰণে এটা পদ তোমালোকে গম পালা ঠিক তেনেদৰে আমি পি এক্স নিলিখি আমি ইউএক্সও লিখব আর এক্স লিখবো এনে আমি সূচক আমি যো লিখি পারো এটা তোমাদের পদর ওপর ভাগ করে আমি পদর উপর ভিত্তি করে আমি ভাগ করি কিছু পদর ওপর ভিত্তি কর্তি করে পদর উপর ভিত্তি করে কি কি আমি ভাগ করি এক পদ এক পদ তারপিছ আছে ডি পদ পদ ত্ৰিপদ তাৰপিছত বহু পদ আহিব ত্ৰিপদ এইবিলাকো বহু পদে কেৱল এইবিলাক নামাকৰণ দিছে আৰু কি কেইটা ত্ৰিপদকো যেতিয়া এটাই মাত্ৰ পদ থাকিব যে ধৰি ল'লোঁ টু এক্স ইয়াত মাত্ৰ এটাই পদ আছে এইটো ধ্ৰুৱক আৰু চলক দুটা লগলাগি পদ হয় জানাই তোমালোকে ইয়াত এটাই আছে পদ এইটো এটাই পথ গতিকে ইয়াক ক'ব এক পদ এতিয়া যদি এনেকুৱা দুটা পদ আহি যাব পদবিলাক যোগ বিয়োগ লগ লাগি বহু পদ হ'ব তোমালোকে গমেই পাইছা ইয়াত আমি এটা পদ ল'লোঁ ধৰি ল'লোঁ এক্স ইয়াতে প্লাছ বা মাইনাছ কিবা এটা দি আমি আৰু এটা যেতিয়া পদ লিখিম সেইটো হ'ব ডি পদ ধৰি ললোঁ এক্স প্লাছ ওৱান এইটো এক দুই দুটা পদ গতিকে ডি পদ ঠিক তেনেদৰে আমি ত্ৰি পদ চাওঁ ত্ৰিপদত কেইটা থাকিব তিনিটা ধৰি ল'লোঁ এক্স টু দিবৰ ফাইভ মাইনাছ এক্স টু দিবৰ ফ'ৰ প্লাছ থ্ৰী অকণমান ডাঙৰ চাই লৈছোঁ এইবাৰ ইয়াতে কেইটা পৰিছে এটা দুটা তিনিটা ইয়াতে আছে মাইনাছ এইটোত আছে প্লাছ লগ লাগি গতিকে তোমালোকে গমেই পাইছা প যোগ বিয়োগ লগ লাগি ইয়াতে পদ বনাব পাৰোঁ আমি বহু পথ বনাব পাৰোঁ পদবিলাকক গতিকে আমি ইয়াতে আমাৰ সেইটা পদ এটা দুটা তিনিটা গতিকে এইটো ক'ব ত্ৰিপদ এতিয়া বহু পদ বুলি ক'লে দুটাত এইটো বহু পথ বুলিয়ে ক'ব পাৰা কিন্তু ইয়াক এটা স্পেচিফিকেলি নাম দিছে ত্ৰিপদ বুলি বহু পথ বুলি কওঁতে আমাৰ দুটাতকৈ মানে বেছি পদ হ'ব আৰু দুটা বা তাতকৈ বেছি পদ হ'ব আৰু তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা এনেকৈ বহুত হব পাৰে এনটা পদলৈকে আমি লিখোঁ এন বুলি কওঁ সাধাৰণতে বুজাওঁ আকাৰটো মই সেইটো কৈ দিম তোমাক অকণমান পিছত তেতিয়া বুজি পাবা এতিয়া ধৰি ললোঁ টাইস এক্স টু ডিপর এইট মাইনাছ এক্স কিউব মাইনাস এক্স প্লাছ টু এতিয়া চাৰিটা লিখিছোঁ আৰু লিখিব পাৰোঁ আমি এই এক্স টু ডিপৰ ধৰা কৰবাত লিখি দিলোঁ ফাইভ এক্স টু ডিপর ছিক্স এনেকুৱা লিখি দিব পাৰোঁ যোগ বিব দি গতিকে এইটো কি হৈ যাব বহুপথ এটা দুটা তিনিটা চাৰিটা ইয়াত বহুত কেইটা আছে চাৰিটা আছে আৰু লগাই দিব পাৰ হ'লেই কি হ'ব বহু পথ তোমালোকে হয়তো বহুপথ মানে কি বুজি পালা তাৰপিছত আৰু এটা তোমালোকৰ জানিব লগা কথা মাত্ৰাৰ ওপৰতো ভাগ কৰিছে মাত্ৰা মাত্ৰা সেই বস্তু তোমালোকে জানিব লাগিব মাত্ৰা মাত্ৰাটো তোমালোকে জানাতো খুব দৰকাৰী মাত্ৰা যাক ডিগ্ৰী বুলিও কয় ডিগ্ৰী ডিগ্ৰী বুলিও কয় মাত্ৰা এই মাত্ৰাটো হৈছে এটা বহুপদৰ উচ্চতম ঘ এটা বহুপদৰ উচ্চতম ঘাটটোৱে হৈছে মাত্ৰা ইয়াতে চোৱা এই বহুপদটোত চলকৰ উচ্চতম ঘাট কিমান আছে এটা বহুপদৰ চলকৰ উচ্চতম ঘাট মই অকণমান আগত চলক বুলি কোৱা নাছিলোঁ চলকৰ উচ্চতম ঘাট ইয়াতে চলক এক্স স্কুৱাৰ আছে আৰু এক্স ইয়াত এক্সৰ ঘাট উচ্চতম ঘাট কিমান ইয়াতে দুই দুই চবতকৈ ডাঙৰ উচ্চতম মানে ডাঙৰ ঘাটটো গতিকে এই বহু পথটোৰ মাত্ৰা হ'ব দুই ঠিক তেনেদৰে আমি এইটো চাওঁ এইটো এক্স টু ডিভাৰ ফাইভ মাইনাছ এক্স টু ডিভাৰ ফ'ৰ প্লাছ থ্ৰী ইয়াতে চবতকৈ ডাঙৰ ঘাটকাৰ ফাইভ এক্স টু ডিবাৰ ফাইভ গতিকে ফাইভ হ'ব ইয়াৰ মাত্ৰা যিটো ডাঙৰ ঘাট হ'ব চলকৰ সেইটোৱেই হ'ব মাত্ৰা ইয়াত তোমালোকে আৰু এটা কথা মনত ৰাখিব লাগিব এইটো গমে পালা চলকৰ চলকৰ উচ্চতম ঘাট বা সৰ্বোচ্চ ঘাট সৰ্ব সৰ্বোচ্চ ঘাট বহুপদ বুলি কৈছোঁ এতিয়া বহু পদৰ চলকৰ সৰ্বোচ্চ ঘাটে ঘাট হ'ল মাত্ৰা তোমালোকে তোমালোকক কেতিয়াবা বহু পদ হয়নে নহয় উলিয়াবলৈ দিয়ে তোমালোকে বহু পদ এটা ৰাখি দিলে ৰাখিটো বহু পদ হয়নে নহয় উলিয়াব লাগিব তেতিয়া তোমালোকে এতিয়া ধৰি ল'লোঁ এটা সমীকৰণ আমি এটা ৰাখি লৈ ল' এক্স প্লাছ এক্স ইনভাৰ্চ ওৱান ইয়াত আমি এইটো বহুপদ হয়নে নহয় চাম এইটো চাব লাগিলে তোমালোকে চলকৰ ইয়াতে চলক হ'ল এক চলকৰ সূচকটো চাব লাগিব এই সূচকটো পূৰ্ণ সংখ্যা হয় নে নহয় সেইটো পূৰ্ণ সংখ্যা পূৰ্ণ সংখ্যা হয় নে নহয় চাব লাগিব পূৰ্ণ সংখ্যা যদি পূৰ্ণ সংখ্যা নহয় এইটোতো পূৰ্ণ সংখ্যা নহয় পূৰ্ণ সংখ্যা যদি নহয় তেনেহ'লে এই ৰাখিটো কি নহয় বহুপদ নহয় ই বহুপদ নহয় তোমালোকে পূৰ্ণ সংখ্যা নিশ্চয় জানা তথাপিতো মই কৈ দিছোঁ পূৰ্ণ সংখ্যা জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এনেকৈ যিবিলাক অখণ্ড সংখ্যা যাব সংখ্যাৰেখাৰ সৌফালে সকলোবিলাকে কি হয় যোগাত্মক সকলো সংখ্যাই মানে অখণ্ড সংখ্যাই কি হয় পূৰ্ণ সংখ্যা শূণ্যৰ পৰা আৰম্ভ হ'ব এইটো কথা তোমালোকে জানাই গতিকে আমি কি চাম বহুপদ হয়নে নহয় সেইটো চাব লাগিলে আমি সূচকটো চাম চলকৰ সূচকটো যদি পূৰ্ণ সংখ্যা নহয় তেনেহ'লে সি বহুপদ নহয় মানে বহুপদ হ'ব লাগিলে চলকৰ সূচকটো পূৰ্ণ সংখ্যা হ'বই লাগিব তাৰপিছত আমি আৰু ল'ব পাৰোঁ এক্স প্লাছ এক্স ইনভাৰ এক্স প্লাছ এক্স ইউভাৰ হাফ ল'লোঁ এইটো পূৰ্ণ সংখ্যা নহয় ইউ পূৰ্ণসংখ্যা নহয় গতিকে ইউ পূৰ্ণ সংখ্যা যিহেতু নহয় গতিকে ইউ কি নহয় বহুপদ নহয় তোমালোকে বহুপদ হয়নে নহয় অনুশীলনী পাবা মই তাত বিস্তৃতভাৱে আলোচনা কৰিম বহু পদক মাত্ৰাৰ ওপৰত ভিত্তি কৰি ভাগ কৰিছে মাত্ৰাৰ ওপৰত ভিত্তি কৰি মাত্ৰাৰ ওপৰত ভিত্তি কৰি ভিত্তি কৰি মাত্ৰাৰ ওপৰত ভিত্তি কৰি বহু পদক ভাগ কৰিছে ৰৌসিক বহুপদ এক নম্বৰ ৰৌসিক বহু পদ তাৰপিছত দুই নম্বৰ দ্বি ঘাট বহুপদ তিনি নম্বৰ ত্ৰিঘাট বহুপদ এনেকৈ তোমালোকে মাত্ৰাৰ ওপৰত ভিত্তি কৰিও বহুপদৰ ভাগ পাবা তো ইয়াত মই এটা কথা কওঁ যেতিয়া ৰৌসিক বহু পদ ৰৌসিক মানে জানা তোমালোকে ৰৌসিক হ'ব লাগিলে চলকৰ ঘাট সদায় ওৱান হ'ব লাগিব ওৱানতকৈ ডাঙৰ হ'ব নোৱাৰে গতিকে এক্স প্লাছ ওৱান ইয়াতে ঘাট কিমান একো নাই মানে ওৱান গতিকে ইয়াতে ৰৌসিক বহু পদ পদর কথা বাদ দিয়া তোমাদের পদর কথা হি নপরে কেবল লাগিব মাত্রা মানে ঘাত এটা টি ঘাত এটি যদি আমি এক্স কুয়ার প্লাস ওয়ান লিখো এইটো হয়ে যাব ডি ঘাত বহুপদ কারণ ইয়ার ঘাত কি টু ডি মানে দুই তোমাকে জানা ট্রি মানে তিন গতি এইবার যদি আমি এক্স কিউব প্লাস থ্রি লিখো প্লাস ওয়ান এক্স কিউব প্লাস ওয়ান লিখো ইয়াত এটা ঘাট আছে তিন মাত্রা ইয়ার কি থ্রি গতি এই বহুপদ বুলি কব তোমালোকে নিশ্চয় সেইখিনি বুজি পালা আৰু এনেকুৱা লিখিব পাৰোঁ আমি দুটা আমি লিখিলোঁ ন দুটা পথ থকা তিনিটা পথ থকাও লিখিব পাৰোঁ এক্স কিউব লিখিলোঁ ধৰা মাইনাছ এক্স স্কুৱাৰ লিখিলোঁ প্লাছ ওৱান এইটো এটা কি হ'ল এক এই এইটো এইটো হৈছে পদ এক দুই তিনি পদ আছে তিনিটা কিন্তু ইয়াৰ ত্ৰিঘাট বহু পথ কিয় ত্ৰিঘাট বহু পথ এইটো এক্স কিউব কাৰণে ঘাট তিনি থকাৰ কাৰণে এইটো ত্ৰিঘাট এইটো পদ তিনিটা থকাৰ কাৰণে নহয় কিন্তু সেইটো আকৌ তোমালোকে মনত ৰাখিবা সেইটো খেলি মেলি হ'ব পাৰে এতিয়া আমি বেলেগ নাই এতিয়া বহু পদ এন মাত্ৰা আমি কিতাপত পাই থাকিম প্ৰায় মানে এক চলকযুক্ত এক চলকযুক্ত চলকযুক্ত এক চলকযুক্ত বুলি কওঁতে চলকত কি থাকিব এক্স এক্স থাকিব এন মাত্ৰাৰ এন মাত্ৰা বুলি কওঁতে ঘাট কিমান হ'ব এন সৰ্বোচ্চ ঘাট কিমান হ'ব এন এন মাত্ৰাৰ বহু পদ এটাৰ আকাৰ এটাৰ আকাৰ আমি আকাৰটো কেনাকা লিখে চাই ল আমি সদায় লিখো পি এক্স এক্সের আমি এটা একটা সুসাউ এইটুকু সূচক বু কো তোমাকে গমে পাইছা লোক এ টু ডিপর এন সরি এ এন এক্স টু ডিপর এন প্লাস এ এন মাইনাস ওয়ান কমি কমিয়ে এন মাইনাস ওয়ান এই এক্স টুপর এন মাইনাস ওয়ান আবার প্লাস এ ডিপর এন মাইনাস টু কমি কমিয়ে এক্স টু ডিপর এন মাইনাস টু প্লাস ডট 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 এনে যাব যাই কি পাবা তোমালকে এনেকৈ যাই থাকিব আৰু এনেকৈ যাই থাকিব আৰু এনেকৈ যাই থাকিব তাৰপিছত পাবা তোমালোকে এ ৱান এক্স প্লাছ লাষ্টত পাবা এ নট এ নট কমি কমি গৈ লাষ্ট এ নট পাবা এইটো হৈছে এন মাত্ৰাৰ বহুপদ এটাৰ আকাৰ ইয়াতে কিন্তু ইয়াত চোৱা এন এনটো হৈছে ইয়াৰ সৰ্বোচ্চ গাত চোৱা ইয়াত চবতকৈ ডাঙৰ হৈছে এন গতিকে এন মাত্ৰাৰ বহুপদ এটাৰ আকাৰ এক্স এক্স চলকযুক্ত বুলি কৈছোঁ সেইকাৰণে ইয়াত এক্স লিখিছোঁ ঘাট চলকবিলাক এতিয়া ইয়াত কিন্তু এ ৱান এ নট এ ওৱান এ টু এনেকৈ যে ডট ডট এ এনলৈকে যিমান পাম আমি এ এ এন এ ওৱান এ টু যিমান পাইছোঁ আমি ইয়াতে এইবিলাক হৈছে ধ্ৰুৱক এই সকলোবিলাকে কি হৈছে ধ্ৰুৱক এইবিলাক ধ্ৰুৱক আৰু এন মাত্ৰা বুলি যিহেতু কৈছোঁ কেতিয়াও কি হ'ব নোৱাৰে এ এন কেতিয়াও শূন্য হ'ব নোৱাৰে সেইকাৰণে এ ওৱান নট ইজিকেল টু জিৰ' বুলি লিখোঁ আমি এ এন নট ইকুৱেল টু জিৰ' বুলি লিখিব নহ'লে এইটো কি হ'ব এন মাত্ৰা নহ'ব এন মাইনাছ ওৱান মাত্ৰা ৰ'ব যদি এ এন জিৰ' হৈ যায় কয় কাৰণ এক্স নট ওৱান পাবা এ এ এইটো কি হৈ যাব শূন্য শূন্য হৈ যাব গতিকে এইটো কি হৈ যাব তোমালোকৰ এইটো এ এন মাইনাছ ওৱান হৈ যাব তাৰমানে মাত্ৰাটো সেইকাৰণে এ এন নট ইকুৱেলটো আমি জিৰ' লিখিম আশা কৰোঁ তোমালোকে নিশ্চয় বহুপথ বুজি পাইছা মই ভিডিঅ'টি দীঘলীয়া নকৰোঁ আৰু ৰিভাইজ আমি যেতিয়া অনুশীলনী কৰিম তেতিয়া কৰি যাম একেলগে তোমালোকে ভিডিঅ'টো বাৰে বাৰে চাবা নিশ্চয় বুজি পাবা ধন্যবাদ